নমস্কাৰ, জনাত জীৱনৰেখালৈ স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'টিত ঘৰখনত কি কাম কৰিলে কি বস্তু ব্যৱহাৰ কৰিব লাগে যাৰ কাৰণে মা লক্ষ্মী অহাৰ বাট সুগম হয়, কি বস্তু ঘৰৰ আগত থাকিব নালাগে, ঘৰৰ সন্মুখত থাকিলে কি হয়, যিবিলাক থাকিলে ঘৰখনৰ ধ্বংসৰ পথলৈ গুচি যায়, তাৰে আজি মই এই ভিডিঅ'টিত আলোচনা কৰিম। কি বস্তু ব্যৱহাৰ কৰিলে, অৰ্থাৎ কোন সময়ত মানুহে কি কাম কৰিব লাগে, কোন সময়ত মানুহে ঘৰ মচিব লাগে, যি সময়ত ঘৰ মচাটো অশুভ, মা লক্ষীয়ে এনেকুৱা এখন ঘৰ পচন্দ কৰে যিখন ঘৰত 12 বজাৰ আগতেই ঘৰ মচা হয়। ঘৰ মচাৰ সময়ত কিছুমান নিয়ম ধ্যান দিয়াটো উচিত। এই নিয়মবিলাক মানি চলিলে ঘৰখনলৈ কেতিয়াও দৰিদ্ৰতা নাহে, ঘৰখনলৈ টকা পইচা ৰখাৰ সুগম পথ মুকলি হৈ থাকে। এনে কিছুমান বহু লোক আছে, জানিয়ে হওক বা নাজানিয়ে হওক, অজানিতেই হওক, এনে কিছুমান ভুল কৰি পেলাই যাৰ ফলত ঘৰখনলৈ দৰিদ্ৰতা নিজে আমন্ত্ৰণ কৰি আনে আৰু হাতৰলৈ অহাৰ ধনো ঘূৰি গুচি যায়, গাঁঠিৰ ধনো নষ্ট হয়, অহা বাটে ঘূৰি যায়, অহাৰ বাটো নষ্ট হয়, মানে অহাৰ বাট বন্ধ হৈ যায়। গতিকে ঘৰ মোচাৰ সময়ত এইবিলাক নিয়ম ধ্যান দিয়া উচিত। বাস্তুশাস্ত্ৰ অনুসৰি 12 বজাৰ পাছত ঘৰ মোচা একেবাৰে অনিশ্চিত। অকল ঘৰ মোচাই নে, অন্য চাফ চিকুণ কৰাৰ সঠিক সময় হিচাপে ধৰা নহয়। আপুনি যদি ঘৰখনৰ আৰ্থিক টনকিয়াল কৰিব বিচাৰে, লগতে আপোনাৰ হাতৰ ধন কেতিয়াও নষ্ট নোহোৱাটো বিচাৰে, তেনেহ'লে ঘৰ দুৱাৰ চাফ চিকুণ পুৱাৰ ভাগতেই কৰিব ধৰিব, মানে দুপৰীয়া আহাৰ ৰন্ধাৰ আগতেই আপোনালোকে এইখিনি কাম কৰিব, ঘৰ মচা কাম, ঘৰ দুৱাৰ চাফা চিকুণ কৰা কাম, তেতিয়া বহুতো শুভ ফল পায়, ঘৰখনলৈ উন্নতি আহে। দ্বিতীয়তে নিম গছৰ পাত ৰসটি যদি ঘৰ মচা পানীত মিহলাই লয়, তেনেহ'লে ঘৰখন সদায় বীজাণুমুক্ত হৈ থাকে। নিমৰ পাত খুব আমাৰ শৰীৰৰ কাৰণেও খুব ভাল, নিম গছ ঘৰত থাকিলেই খুব শুভ মনা যায়, নিমৰ বতাহ খুব ভাল, ঘৰখনত বেমাৰ আজাৰসমূহ কমি যায়। সপ্তাহত এদিন হ'লেও নিমপাত ব্যৱহাৰ কৰিব লাগে, বহুত শক্তিশালী গছ, ঘৰলৈ কেতিয়াও অশুভ শক্তি আহিবলৈ নিদিয়ে। ঘৰ মচা পানীত অলপ নিমপাত নহ'লে অকণমান নিমখটো মিহলাই দিয়ে, তেতিয়াহ'লে ঘৰখনত সদায় বীজাণুমুক্ত হৈ থাকে। বাস্তুশাস্ত্ৰ অনুসৰি সপ্তাহটোত বৃহস্পতিবাৰৰ দিনা ঘৰ মোচাটো অশুভ বুলি মনা যায়, বিশেষকৈ উত্তৰ পূব কোণত ঘৰ মোচাটো একেবাৰে অশুভ, কিয়নো এই উত্তৰ পূব দিশৰ কাৰক হ'ল গুৰু বৃহস্পতি, সেইদিনা এই দিশ মচিলে অশুভ হয় বুলি মনা যায়, লগতে ঘৰখনৰ টকা পইচাও হানি হয় বুলি ধৰা হয়। এইখন ঘৰৰ মূল ব্যক্তিজনৰ ভাগ্য দুৱাৰ বন্ধ হয় বুলিও কয়, লগতে সেইদিনা মহিলাই যদি মূৰৰ চুলি ধুৱে তেতিয়াহ'লে অতি অশুভ বুলি মনা যায়, সেইদিনাখন ধুব নাপায়। মূৰৰ চুলি ধুলেও ঘৰখনৰ মূল ব্যক্তিজন বা তেওঁৰ স্বামীৰ ভাগ্য উদয় হোৱাৰ বাধা আহে বুলি মনা যায়, টকা পইচাৰো হানি হয়। গতিকে এই যি কি নহওক, এই নিয়মসমূহ মানি চলাটো অতি আৱশ্যক। বৃহস্পতিবাৰৰ দিনা কোনো মহিলাই মূৰটো নোধোৱাই ভাল, এই নিয়ম মানি চলিলে কাৰো একো ক্ষতি হয় নহয়, একো নহয়, গতিকে মানিব পাৰে। বন্ধু বান্ধৱীসকল, আপোনালোকৰ বা কোনো ব্যক্তি ঘৰৰ সন্মুখত এনে কিছুমান বস্তু থাকে যিবিলাকে ঘৰখনলৈ ধ্বংস আনে, ঘৰো য'তে ত'তে নবনায়, ঘৰৰ সন্মুখৰ পথটো যদি আপোনাৰ পদূলিমুখতেই শেষ হৈছে, তেন্তে বাস্তুশাস্ত্ৰ অনুসৰি ইয়াক অশুভ লক্ষণ বুলি মনা যায়। সোঁৱে বাওঁৱে যদি কোনো পথেই নাথাকে, সেই ঘৰখনে বহুত অশুভ প্ৰভাৱ বহন কৰিব লগা হয়, মানে ৰাস্তাটোৰ শেষৰ ঘৰটো আপোনাৰ নোহোৱাটো ভাল। আৰু যদি ঘৰৰ সন্মুখত 2-3টাও পথ লাগিছে, তেন্তে ইয়াকো বহুত অশুভ মনা যায়। আপোনালোকৰ ঘৰটো যদি ৰাস্তা একেবাৰে শেষ হয়, ঘৰটোৰ পাছতো আৰু অকণ ৰাস্তা বঢ়াই থ'ব লাগে। তাৰোপৰি ঘৰৰ মুখ্য দৰজাৰ সন্মুখত দহ গাঁত থকাটো অশুভ, ওখ চাপৰ গঢ়াও থাকিব নালাগে, যদি থাকে তেনেহ'লে ঘৰখনলৈ সদায় মানসিক অশান্তি আৰু বিভিন্ন সমস্যা আদি আহিয়ে থাকে, কেতিয়াও শেষ নহয় এই সমস্যাবিলাক।
মুখ্য দুৱাৰৰ সন্মুখত কেতিয়াও দূষিত পানী থাকিব নালাগে। যদি থাকে আৰ্থিক কামত সদায়ে লোকচান হয়। লগতে ভয়ংকৰ ৰোগেও দেখা দিয়ে। অশুভ শক্তিয়ে গোটেই পৰিৱেশটো বিৰাজমান কৰি ৰাখে। ঘৰৰ সন্মুখত লেতেৰা জাবৰ জোঁথৰ বা ডাষ্টবিন কেতিয়াও নাৰাখিব, সেইবোৰ ৰাখিব নালাগে। এইবোৰ থকা মানে কোনো দুষ্ট শক্তিক পুহি ৰখাৰ নিচিনা হয়। ঘৰৰ সন্মুখত কেতিয়াও কাজিয়া পেচাল কৰিবলৈ দিব নালাগে, নহ'লে ভয়ংকৰ বিপদে দেখা দিব পাৰে। কোনো কোৰ্ট কেছাৰীৰ জালতো পৰিব পাৰে। বন্ধু বান্ধৱীসকল, ঘৰৰ বাহিৰতে হওক বা ভিতৰতে হওক, কেতিয়াও কাজিয়া লাগিব নিদিব। শেষত আকৌ মই অনুৰোধ কৰিছোঁ, মোৰ ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰক আৰু শ্বেয়াৰো কৰিব। এনে ভিডিঅ'সমূহ আৰু চাবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা সেই বেল আইকনটো টিপি দিব। তেনেহ'লে আজিলৈ আহিছোঁ, পুনৰ লগ হ'ম এটা নতুন ভিডিঅ'ৰ যোগেদি। নমস্কাৰ।